আৰম্ভ অমৃত বৃক্ষ আন্দোলনৰ দ্বিতীয় সংস্কৰণ। এবাৰ টার্গেট 3 কোটি গছপুলি ৰোপণ। 3-4 বছৰৰ ভিতৰত 10 কোটি গছপুলি ৰোপণৰ লক্ষ্য। এক আগষ্টৰ পৰা 15 আগষ্টলৈ চলিব কাৰ্যসূচী। অমৃত বৃক্ষ আন্দোলনৰ এপ মুকলি কৰি এই ঘোষণা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। এইবাৰ অমৃত বৃক্ষ আন্দোলন আমি 1 আগষ্টৰ পৰা 15 আগষ্টলৈ আমি ইয়াক পৰিচালনা কৰিম, যাতে 15 দিনৰ ভিতৰত যিকোনো এদিনতে আমি গছপুলিটো ৰোপণ কৰিব পাৰোঁ। আজি যিটো পৰ্টেল আছে, এই পৰ্টেলটো আমাৰ কাৰণে কিয় ইম্পৰ্টেণ্ট, যে পৰ্টেলত যিসকলে গছপুলি ৰুব তেওঁলোকে নিজৰ নামটো ৰেজিষ্টাৰ কৰিব। ৰেজিষ্টাৰ কৰিলে গছপুলি ৰোৱা ফটোখন আমি আপলোড কৰিব পাৰিম এগেইনষ্ট দ্য ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ। তেতিয়া আমাৰ ধাৰণা থাকিব যে হয় এওঁলোকে গছপুলিটো ৰোপণ কৰিছে। প্ৰাথমিক বিদ্যালয়ৰ পৰা বিশ্ববিদ্যালয় পৰ্যায়লৈকে অংশীদাৰ হ'ব লাগিব অমৃত বৃক্ষ আন্দোলনৰ। আত্মসহায়ক গোটৰ পৰা চৰকাৰী কৰ্মচাৰীলৈ কোনে কিমান গছপুলি ৰুব লাগিব তাৰো হিচাপ দিলে মুখ্যমন্ত্ৰীগৰাকীয়ে। এইবাৰ আমি টাৰ্গেট 3 কোটি ৰাখিছোঁ, যে যোৱাবাৰ আমি 1 কোটি গছপুলি ৰুইছিলোঁ, এইবাৰ আমি 3 কোটি গছপুলি ৰুম, আৰু ভৱিষ্যতৰ দিনত আমি আৰু গছপুলি বেছিকৈ ৰূপায়ণৰ বাবে আমি চেষ্টা কৰিম। আশা ৱৰ্কাৰ, অংগনবাদী ৱৰ্কাৰ, এছ এইচ জি মেম্বাৰ, এডুকেশ্যনেল ইনষ্টিটিউট, পুলিচ ডিপাৰ্টমেণ্ট, টি গাৰ্ডেন, গভৰ্ণমেণ্ট অফিচাৰ, এইসকলক আমি ইনভল্ভ কৰোঁ। এইবাৰ আমি আৰ্মি, এয়াৰফৰ্চ, আসাম ৰাইফলছ, ডিফেন্সকো আমি ইনভল্ভ কৰিছোঁ। আমাৰ টোটেল টাৰ্গেটটো হ'ল যে 10 কোটি গছপুলি আমি 3 বা 4 বছৰৰ ভিতৰত আমি ৰোপণ কৰিব লাগে, আৰু 10 কোটি গছপুলি যদি আমি ৰোপণ কৰিব পাৰোঁ তেতিয়াহ'লে মই বিশ্বাস কৰোঁ যে ইন নেক্সট 5 to 6 ইয়াৰ্ছ আমি পৰিৱেশৰ ওপৰত এটা যথেষ্ট পজিটিভ প্ৰভাৱ পেলাব পাৰিম। অমৃত বৃক্ষ আন্দোলনে অসমৰ পৰিৱেশ আৰু জলবায়ুৰ ওপৰত ধনাত্মক প্ৰভাৱ পেলাব বুলি আশাবাদী মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মা। ব্যুৰো ৰিপৰ্ট, এনবি নিউজ। এনবি নিউজ, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।